খবৰ বাতৰিলৈ সকলোকে স্বাগতম জনাই ষ্টুডিঅ'ত মই ময়ূৰী আহিছোঁ প্ৰথমটো খবৰলৈ। মাজুলী জোকাইবোৱাত ব্যাপক খহনীয়া বহু হেক্টৰ কৃষিভূমি নষ্ট হৈ পৰিছে। সোৱণশিৰি বুকুত যা যোৱাৰ উপক্ৰম গাঁওখনৰ এখন প্ৰাথমিক বিদ্যালয় আৰু খহনীয়াৰ বাবে বিনিদ্ৰ ৰজনী কটাইছে এইখন গাঁৱৰ ৰাইজে। গুৰুত্ব নাই বিভাগৰ, গুৰুত্ব নাই জনপ্ৰতিনিধিৰে গুৰুতৰ অভিযোগ উত্থাপিত হৈছে আৰু ভয়াৱহ ৰূপত বৃদ্ধি হৈছে সোৱণশিৰি খহনীয়া। খহনীয়াত যা যোৱাৰ আশংকা 226 নং বালি জোকাইবোৱা প্ৰাথমিক বিদ্যালয় আৰু খহনীয়াৰ পৰা মাত্ৰ 10 মিটাৰ দূৰত্বত বিদ্যালয়খন। চিন্তিত হৈ পৰিছে অভিভাৱক আৰু ছাত্ৰ ছাত্ৰী আৰু সমগ্ৰ ৰাজ্যতে বান আৰু খহনীয়াই সমগ্ৰ ৰাজ্যকে জুৰুলা কৰি পেলাইছে আৰু মাজুলীত এখন বিদ্যালয় খহনীয়া যা যোৱাৰ উপক্ৰম হৈছে আৰু যাৰ বাবে ছাত্ৰ ছাত্ৰীৰ লগতে চিন্তিত হৈ পৰিছে অভিভাৱকসকল। আৰু আমালৈ সংবাদ প্ৰেৰণ কৰিছে মাজুলীৰ পৰা প্ৰাঞ্জল খাউণ্ডে। আমাৰ 226 নং বালি জোকাইবোৱা প্ৰাথমিক বিদ্যালয়খনৰ অৱস্থা একেবাৰে পানীত আৰ নচৰা অৱস্থা, যিহেতুকে আমাৰ সোৱণশিৰি খেৰসুতীয়া নৈখনৰ কবলত যা যাব ধৰিছে। গতিকে আমি বিনম্ৰ অনুৰোধ যে আমাৰ বিভাগীয় কৰ্তৃপক্ষই অনতিপলমে আমাৰ এই 226। পৰৱৰ্তী খবৰ, কভিড-19 সংক্ৰমণৰ সমান্তৰালকৈ তেজপুৰ আৰু দাঁতি কাষৰীয়া অঞ্চলত অব্যাহত আছে বনৰীয়া হাতীৰ তাণ্ডৱ। খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা ওলাই অহা এটা হাতীয়ে অব্যাহত ৰাখিছে তাণ্ডৱ আৰু এই হাতীটোৱে তেজপুৰ আৰু দাঁতি কাষৰীয়া অঞ্চলত বিচৰণ কৰি বিগত কেইটামান দিনত নিদ্ৰা হৰণ কৰিছে লোকসকলৰ। হাতীটোৱে প্ৰৱেশ কৰি তহিলং কৰিছে অঞ্চলটোৰ খেতিপথাৰ আৰু লগতে তাণ্ডৱৰ সৃষ্টি কৰিছে। বনৰীয়া হাতীৰ কোচ খেতিপথাৰত ধান খাই তহিলং কৰিছে আৰু এনেদৰে খেতিসমূহ নষ্ট কৰিছে। এনেদৰে খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহিছে এই হাতীটো আৰু বিগত কেইবাদিনো ধৰি বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে স্থানীয় লোকসকলে। আনফালে ধেমাজি জোনাই মহকুমাৰ অত সুদীৰ্ঘ বছৰ বছৰ ধৰি কোনো ৰাজনৈতিক দলৰ নেতা পালি নেতাৰ দৃষ্টি নপৰা 3 নং ৰায়াং এক্স আৰ্মি, 3 নং ৰায়াং সূত্ৰধৰ, 3 নং ৰায়াং চন থাপাৰা, ৰায়াং কাথনি আদি কেইবাখনো গাঁৱৰ পথৰ দলং। আৰু উল্লেখযোগ্য যে সুদীৰ্ঘ বছৰ বছৰ ধৰি ৰাইজে এই পথৰ দলং নিৰ্মাণ কৰি দিয়াৰ বাবে চৰকাৰক কেইবাবাৰো আবেদন নিবেদন কৰিছিল যদিও এই দলংখন নিৰ্মাণ নকৰিলে অভিযোগ উত্থাপিত কৰিছে স্থানীয় লোকসকলে। আৰু সেয়েহে নৰ্থ ইষ্টাৰ্ণ ক্লাব আৰু অঞ্চলটোৰ 4-5খন গাঁৱৰ ৰাইজে ওলাই আহি নিজৰ শ্ৰমদানেৰে মেনজেক নলাৰ ওপৰত বাঁহেৰে 2খনকৈ দলং নিৰ্মাণ কৰিছে। সেই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে। এনেদৰে চৰকাৰ তথা জনপ্ৰতিনিধিক বহু আবেদন নিবেদন কৰাৰ পিছতো দলংখন নিৰ্মাণ নকৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে আৰু এনেদৰে লোকসকলে ওলাই আহি নিজৰ শ্ৰমদানেৰে দলং নিৰ্মাণ কৰিছে। আমালৈ সংবাদ প্ৰেৰণ কৰিছে চিলাপথাৰৰ পৰা সুনীতা শৰ্মাই। 3 নং ৰায়াং সূত্ৰধৰ, 3 নং ৰায়াং চন্থাপৰা, 3 নং ৰায়াং এক্স আৰ্মি, 3 নং ৰায়াং কাথনি আৰু আমাৰ বালাবাৰী, মোক আছে ক'ব লাগিব বালাবাৰী, এই 5খন মানে আমাৰ হেৰিয়ে চুবুৰীয়ে আমি এই দলংকেইখন মানে হেৰি কৰিছোঁ। আজি ৰাইজে বহুত গোট খাই বনাইছোঁ আমি এই দলংকেইখনৰ। এনেকুৱা আমাৰ অসুবিধা হৈছিলে ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰী আমি ইয়াৰ পৰা কলেজলৈ যাব লাগে, মানে বিশেষকৈ এই দলং আমাৰ অতি দৰকাৰ। গতিকে ইয়াৰ পৰা আমাৰ যিকোনো আমাৰ নিবনুৱা মানুহবিলাকে ইয়াৰ পৰাহে মানে বজাৰত জোনাই বজাৰ যোৱা এইখনেই মেইন ৰাস্তা আৰু লগতে আমাৰ স্কুল কলেজ যোৱা ৰাস্তাও এইখনেই আৰু যিটো নেকি অৰ্ব ইচ্ছা অলপ আগত আছে এই যোৱা ৰাস্তাটো এইটোৱে। গতিকে এই দলঙৰ লগতে আমাৰ এই ৰাস্তাও মানে বিশেষভাৱে একেবাৰে গাড়ী চলাচল কৰিবৰ কাৰণে, যান বাহন চলাচল কৰিবৰ কাৰণে বিশেষ অসুবিধা হৈ পৰিছে। পুনৰ নগাঁও জিলাৰ লাওখোৱা অভয়াৰণ্যত সংঘটিত হৈছে বন্যপ্ৰাণী নিধন। আৰক্ষী আৰু বন বিভাগৰ লোকৰ গাফিলতিৰ বাবেই দুষ্কৃতিকাৰীয়ে হত্যা কৰি থৈ গৈছে এটা বন গাহৰিকে অভিযোগ উত্থাপিত কৰিছে লোকসকলে। আৰু সুতিৰপাৰ উপ বন খণ্ডৰ বন বিষয়াই বন গাহৰিটো মৰণোত্তৰ পৰীক্ষা নকৰাকৈ মাটিত গাহৰিটো মৃতদেহ পুতি থোৱা ঘটনাই ৰহস্য সৃষ্টি কৰিছে। লাওখোৱা বন বিভাগৰ চৰম গাফিলতিৰ বাবেই দুষ্কৃতিকাৰীয়ে এইদৰে এমাহৰ ভিতৰতে বন গাহৰিৰ লগতে অন্যান্য বন্যপ্ৰাণীৰ লগতে বনৰীয়া মহ পশু নিধন কৰাৰ সুযোগ গ্ৰহণ কৰি আহিছে। আৰু বন বিভাগৰ এনে চূড়ান্ত গাফিলতিৰ বাবে চোৰাং চিকাৰী অথবা দুষ্কৃতিকাৰীয়ে লাওখোৱা অভয়াৰণ্যত চলাই আছে এনে হত্যাযজ্ঞ অভিযোগ উত্থাপিত কৰিছে স্থানীয় লোকসকলে। আমালৈ সংবাদ প্ৰেৰণ কৰিছে নগাঁৱৰ পৰা কমাজ ভূঞা।
সদৌ শিৱসাগৰ জিলা মটক ছাত্ৰ সন্থাই শিৱসাগৰ প্ৰেছ ক্লাবত এক সংবাদমেল সম্বোধন কৰিছে। অসমৰ বহুকেইটা জ্বলন্ত সমস্যা উত্থাপন কৰি মটক ছাত্ৰ সন্থাই চৰকাৰক তীব্ৰ প্ৰত্যাহ্বান জনাই কয় যে যেতিয়ালৈকে চৰকাৰে এই সমস্যাসমূহৰ সমাধান নকৰে তেতিয়ালৈকে মটক ছাত্ৰ সন্থা শান্তিৰে নবহে। জনজাতিকৰণৰ বিষয়টো উত্থাপন কৰি মটক ছাত্ৰ সন্থাৰ নেতৃত্বই কয় যে বহু বছৰে জনজাতিকৰণৰ দাবী উত্থাপন কৰি অহা মটকসকলক চৰকাৰে যদি স্বায়ত্ত শাসন প্ৰদানৰ মাজেৰে টোপ দিয়া চেষ্টা কৰে তেন্তে সেই বিষয় গ্ৰহণযোগ্য নহ'ব বুলি মত প্ৰকাশ কৰিছে। আৰু জনজাতিকৰণৰ উপৰিও কৃষক নেতা অখিল গগৈক মুক্তি দিয়া, ইআইএ বাতিল কৰা, নিবনুৱা সমস্যা সমাধান কৰা, মূল্যবৃদ্ধি ৰোধ কৰা আদি বিষয়সমূহ উত্থাপন কৰি এইসমূহ সমাধানৰ দাবী উত্থাপন কৰিছে। জনজাতিকৰণ দিয়াৰ যি দৃঢ় পৰিস্থিতি প্ৰদান কৰিছিল, কিন্তু আমাৰ মূল বিষয় আজি হৈছে জনজাতিকৰণ, মটক জনগোষ্ঠীৰ জনজাতিকৰণ, মটক জনগোষ্ঠীৰ স্বায়ত্তশাসন, অখিল গগৈ মুক্তিৰ দাবী, কা বিৰোধিতা, ইয়াৰ বিৰোধিতা, আৰু ইয়াৰ লগতে অসমৰ জাতীয় জীৱনৰ বিভিন্ন সমস্যাৱলীক লৈ আমি আজি এই সংবাদমেলখন অনুষ্ঠিত কৰিছিলোঁ। মই পোনপ্ৰথমেই আমাৰ আজি মূল বিষয় জনজাতিকৰণৰ ওপৰত আপোনালোকৰ আগত ব্যাখ্যা দাঙি ধৰিব বিচাৰিছোঁ। ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2014 চনৰ লোকসভা নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত আমাৰ অসমৰ 6 জনগোষ্ঠী মৰাণ, মটক, আহোম, চুতীয়া, কোচ ৰাজবংশী আৰু চাহ জনগোষ্ঠীকে সমীক্ষা কৰি 6 জনগোষ্ঠীক জনজাতিকৰণ দিয়াৰ যি দৃঢ় প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল, কিন্তু তেওঁ সেই প্ৰতিশ্ৰুতি হৈ ৰ'ল। ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰথমবাৰ প্ৰধানমন্ত্ৰীত্ব কাৰ্যকালতো উক্ত সমস্যাটো সমাধান নকৰিলেই তেখেতৰ দ্বিতীয় কাৰ্যকালো আজি এবছৰ প্ৰায় সম্পূৰ্ণ হ'ল। এতিয়ালৈকে কোনো বিশেষ ফলপ্ৰসূ কাৰ্যব্যৱস্থা গ্ৰহণ কৰা আমি সদৌ শিৱসাগৰ জিলা মটক ছাত্ৰ সন্থাৰ দৃষ্টিগোচৰ হোৱা নাই। গতিকে আমি আগন্তুক 2021 চনৰ বিধানসভা নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত আমি ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰখনক আৰু অসমৰ বুধবাৰে বাক্সা জিলাৰ 27 নং নাগৰিজুলি পৰিষদীয় সমষ্টি UPPL দলৰ নিৰ্বাচনী যোগদান সমাৰোহত উপস্থিত থাকি বি চাওৰাইগ্ৰাই দ্বিতীয় চুক্তিৰ আক্ষেপ প্ৰকাশ কৰাক লৈ UPPL দলৰ নেতা গোবিন্দ বসুমতাৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে বি চাওৰাইগ্ৰাই এতিয়া হাংগামা মহিলাৰী গোলাম আৰু তেওঁ যি ক'ব তাকেই কৰিব। চুক্তিখন স্বাক্ষৰ কৰা মানেই ভালদৰে বুজি পোৱা, তেওঁ বুজি স্বাক্ষৰ কৰিছিল নে নিবুজাকৈ স্বাক্ষৰ কৰিছিল, এতিয়া সেয়া এক হাতৰ হৈ পৰিছে। আৰু বিটিএছ চুক্তিৰ জৰিয়তে বিটিচিত বসবাস কৰা বিভিন্ন ভাষা ভাষী লোকসকলৰ সমস্যা সমাধান হ'ব। আৰু আনফালে 27 নং নাগৰিজুলি পৰিষদীয় সমষ্টি নাৰায়ণপুৰত UPPL দলত যোগদান কৰিছে 350ৰো অধিক লোকে। আৰু আমালৈ সংবাদ প্ৰেৰণ কৰিছে তামোলপুৰৰ পৰা প্ৰদীপ দাসে। যিহেতু আমাৰ চাওৰাইগ্ৰাম আগ্ৰামা মহিলাৰীৰ গোলাম কেনে প্ৰভুৱে যি ক'ব সেইটো ক'ব, আগ্ৰামা মহিলাৰী আক্ষেপ কৰাৰ আঁৰত তেওঁ ৰাজনীতিৰ এটা অভিসন্ধি দিয়া আছে। তেওঁ নিজে স্বাক্ষৰ কৰিছিল, নিজে এগ্ৰিমেণ্টত চহী দিয়াৰ আগতে গোটেইখিনি ড্ৰাফ্ট তেখেতে পঢ়িছিল। পঢ়ি পেলাই তেখেতে বুজিছিল নে বুজা নাছিল নাজানো, বুজিহে চহী কৰিছিল নে নুবুজাকৈ চহী কৰিছিল সেইটো আমি নাজানো, কিন্তু তেখেতে চহী কৰিছিল আৰু সাক্ষী হিচাপে। আৰু সাক্ষীৰ অৰ্থটোৱেই হ'ল যে কথাখিনি মই পঢ়িলোঁ, দেখিলোঁ, বুজিলোঁ আৰু মানি ল'লোঁ। সাক্ষীৰ অৰ্থটো এইটোৱেই বুজায়। তেখেতে চহী কৰাৰ আগত যিহেতু ড্ৰাফ্টখিনি চাইছে, পঢ়িছে আৰু তাত পঢ়ি চাই তেখেতে বুজিছে, তাৰপিছত চহী দিয়া চহী কৰাৰ পিছত যেতিয়া মিটিং হলৰ পৰা ওলাল, ওলোৱাৰ লগে লগে যেতিয়া সাংবাদিকসকলে প্ৰশ্ন কৰিছিল যে আপুনি আজি BTS চুক্তিৰ সাক্ষী হিচাপে চহী দিলে আপোনাৰ মনত কেনেকুৱা লাগিছে, তেখেতৰ বক্তব্যটো আছে যে BTS চুক্তিটো বহুত ভাল হৈছে আৰু এই চুক্তিৰ জৰিয়তে আমি বহুত সা সুবিধা পাইছোঁ আৰু সেই সা সুবিধাখিনি ৰূপায়ণ কৰিব পাৰিলে বড়োলেন অট'মেটিক হৈ যাব, সেইটো আছে তেখেতৰ বক্তব্য। আৰু তেখেতে যিখিনি বক্তব্য দিছে সেইটো সঁচা, প্ৰকৃত অৰ্থত তেখেতে সেই সময়ত যিখিনি বুজিছিল সেইটো সঁচা, কাৰণ BTS চুক্তিৰ যিখিনি আমি সা সুবিধা পাইছোঁ সেইখিনি আমাৰ কাৰণে বহুত, বড়োসকলৰ কাৰণে বুলি নহয় বড়োলেন অঞ্চলৰ বসবাস কৰা।
সমগ্র দেশৰ লগতে অসমতো কোভিড 19ৰ বিৰুদ্ধে চলিছে এক যুঁজ, আৰু এই যুঁজত আগশাৰীৰ যোদ্ধা হিচাপে জঁপিয়াই পৰিছে চিকিৎসক, নাৰ্চ, প্ৰশাসনিক বিষয়াৰ লগতে আৰক্ষীৰ লোকসকল। আৰু তাৰোপৰি আন একাংশ ব্যক্তিক নিয়োজিত কৰা হৈছে এই যুঁজখনত, আৰু তেনে এগৰাকী ব্যক্তি হৈছে টংকেশ্বৰ কলিতা। জাগীৰোড সমষ্টিৰ দক্ষিণ ধৰমটোল আৰু দেওশাল গাঁও পঞ্চায়তৰ সচিব টংকেশ্বৰ কলিতাৰ তত্ত্বাৱধানতেই সাজু কৰি উলিওৱা হৈছে নগাঁও কাগজ কলৰ কোভিড চিকিৎসালয়। কাগজ কলৰ অব্যৱহৃত হৈ থকা দুটাকৈ গেষ্ট হাউচ আৰু এখন কোভিড শ্মশান এই কৰ্মৰাজিৰ বাবে শেহতীয়াকৈ শ্ৰেষ্ঠ কোভিড যোদ্ধাৰ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে সমাজ সেৱাৰ লগত সক্ৰিয়ভাৱে জড়িত থকা পঞ্চায়তৰ সচিব টংকেশ্বৰ কলিতাই। আৰু আমালৈ সংবাদ প্ৰেৰণ কৰিছে জাগীৰোডৰ পৰা বিজয় পালে। মোৰ আজি সঁচাকে এইটো কাৰণে ভাল লাগিছে যে একবিংশ শতিকাৰ 2020 চনৰ যি বিশ্ব মহামাৰী অজান শত্ৰু, আমি সকলোৱে জানো যে এইটো হৈছে কৰোণা ভাইৰাছ। আৰু এই কৰোণা ভাইৰাছৰ লগত যেতিয়া যুদ্ধ কৰিবলৈ আগবাঢ়িছিলোঁ, যোৱা 24 মাৰ্চৰ পৰা আমি আৰম্ভ কৰিছিলোঁ আমাৰ এই যুদ্ধ। মোক যেতিয়া পেপাৰ মিলৰ জাগীৰোড পেপাৰ মিলৰ ইনচাৰ্জ হিচাপে দায়িত্ব দিছিল আমাৰ চৰকাৰী ফালৰ পৰা, অলপ শংকিত হৈছিলোঁ এটা বিশ্ব মহামাৰীৰ এটা অজান শত্ৰুৰ লগত যুদ্ধ কৰিবলৈ যাওঁতে। সেই মুহূৰ্তত মই অৱশ্যে এটা কথা ক'ব লাগিব আজিৰ ডেটত, যে আমাৰ অসমৰ গুৰি বৈঠা ধৰা মাননীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ লগতে বিজু শইকীয়া ডাঙৰীয়াৰ অক্লান্ত পৰিশ্ৰম আৰু কৰ্মশক্তিৰ দ্বাৰা উদাহৰণ পাই আপ্লুত হৈছিলোঁ। আৰু সেই পথেৰে সেই পাথেয় হৈ মই এই যুদ্ধত নামি পৰিছিলোঁ। মই আচলতে ভবা নাছিলোঁ যে এনেকুৱা ধৰণৰ এটা এৱাৰ্ড আমাৰ জিলা প্ৰশাসনৰ পৰা মোলৈ আগবঢ়াব বুলি। সঁচাকৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ অসম চৰকাৰৰ লগতে আমাৰ জিলা প্ৰশাসনক যে তেওঁলোকে হয়তো মোৰ কৰ্ম। আৰু এই লগে লগে পোৱাৰ বাতৰিৰ পৰা মই মোৰ বিদায় লৈছোঁ। ধন্যবাদ।